নমস্কাৰ, নমক চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে প্ৰতিদিনৰ ৰাশিফলসমূহ সহজতে উপভোগ কৰিবলৈ অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক উৎসাহিত কৰক। আজি ইংৰাজী 2020 চনৰ মাৰ্চৰ 21 তাৰিখ আৰু অসমীয়া 1941 শকাব্দৰ চ'ত মাহৰ 7 তাৰিখ, শনিবাৰ, কৃষ্ণা দ্বাদশী তিথি আৰু ধনিষ্ঠা নক্ষত্ৰ। জন্মত আজি মকৰ ৰাশি, শুদ্ৰবৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যায়ীটো হয় তেতিয়া শুভগাযোগ হ'ব। যাত্ৰাত আজি পূব দিশৰ বাহিৰে আন সকলো দিশতে পুৱা 8:45 পাছত ভাল সময় পাব। খাদ্যত আজি পুৰৈ শাক আৰু বেঙেনা নিষিদ্ধ। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশ ভাল যদিও সফল হ'বৰ বাবে অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম কৰিব লগা হ'ব পাৰে। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব কিন্তু অবাবত মানসিক অশান্তি লাভৰ আশংকা আছে। ধন প্ৰাপ্তিত সুখী হ'ব। স্বাস্থ্যত অকস্মাত যিকোনো আঘাতত যাতে অৰ্থহানি নহয় তালৈ লক্ষ্য ৰাখক। কৰ্মপ্ৰাৰ্থীৰ বাবে দিনটো গতানুগতিক হ'ব। বিভিন্ন কাৰণত মনত সামান্য উদ্বিগ্নতাও থাকিব। কোনো বিশেষ যোগাযোগত সফলতা লাভৰ আশা দেখা পাব। আৰ্থিক সমস্যা সমাধানৰ আশাও লাভ কৰিব পাৰিব। বন্ধুৰ সংগত সময় অতিবাহিত হোৱা দেখা যায়। অৰ্থপ্ৰাপ্তি যোগো আছে কিন্তু আপোনাৰ সমস্যা একেই থাকিব। ৰাজনৈতিক আদিৰ ক্ষেত্ৰত আজি কোনো নতুন সমস্যাই আপোনাক বিতীব্যস্ত কৰিব পাৰে। কাৰোবাক দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰিবলৈ আপোনাক নীতি আদৰ্শই বাধা প্ৰদান কৰা দেখা যায়। জ্যেষ্ঠজনৰ পৰামৰ্শ গ্ৰহণত আপুনি উপকৃত হ'ব পাৰিব। ভ্ৰমণৰ আঁচনি গ্ৰহণ কৰিব পাৰে। প্ৰেমত আনন্দ অব্যাহত থাকিব। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব কিন্তু বাঞ্ছা পূৰণৰ ক্ষেত্ৰত পৰিৱেশিক কিছু সমস্যাৰ বাবে বিলম্বৰ যোগ আছে। শ্ৰেষ্ঠ বন্ধু, ধন, নানা দ্ৰব্য আদি প্ৰাপ্তিৰ যোগো আছে। প্ৰেমাস্পদৰ সংগত তীৰ্থস্থান আদি দৰ্শন কৰি সুখী হ'ব পাৰিব। নতুন পণয়তো বাঞ্ছা পূৰণত আনন্দ থাকিব। এটা অতি উন্নত দিন। গৃহত সামান্য অসাৱধানতাবশতঃ কোনো মূল্যৱান দ্ৰব্য নষ্ট হোৱাৰ পৰা সাৱধানতা গ্ৰহণ কৰা আৱশ্যক। কিন্তু কোনো দ্ৰব্য ক্ৰয় কৰি বহুদিনীয়া আশা পূৰণৰ যোগো আছে। আৰ্থিক ক্ষেত্ৰত কোনো নতুন আঁচনি গ্ৰহণ কৰিব পাৰে। পুত্ৰ কন্যাৰ আৰু পিতৃৰ স্বাস্থ্যৰ বাবে সামান্য চিন্তা থাকিব। ব্যৱসায়ত গতানুগতিকতা অব্যাহত থাকিব। উপাৰ্জন থাকিব কিন্তু অবাবত ধনক্ষয়ৰ পৰা সাৱধানতা লওক। বস্ত্ৰ, কিতাপ কাগজ আদিৰ ব্যৱসায় আজি অধিক উন্নত দেখা যায়। আপোনাৰ আজিৰ শুভ ৰং মুগা আৰু শুভ সংখ্যা 8 আৰু ক'লা ৰং আৰু 4 সংখ্যা অশুভ। বৃষ ৰাশি। স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তি অনুভৱ হলেও আপোনাৰ কৰ্মক্ষেত্ৰত ইয়াৰ অশুভ প্ৰভাৱ নপৰিব। যিকোনো ক্ষেত্ৰতে আপোনাৰ মনোবল অটুট থাকিব। কৰ্মক্ষেত্ৰত আপোনাৰ আজি শাৰীৰিক পৰিশ্ৰমো বৃদ্ধি হোৱা দেখা যায় কিন্তু সফলতা আৰু আৰ্থিক উন্নতিত সুখী হ'ব। দিনটো আপোনাৰ ভালেই দেখা যায়। কৰ্মপ্ৰাৰ্থীয়ে বিভিন্ন দিশত অবাবত ধন ক্ষয় হোৱাৰ পৰা সতৰ্ক হোৱা উচিত কিন্তু ভ্ৰমণত সফলতা লাভ কৰিব পাৰিব। সচেষ্ট হলে সন্তুষ্টি সামান্য কম হলেও কৰ্মপ্ৰাপ্তিৰ যোগো আছে। সৌভাগ্য লাভত সুখী হ'ব পাৰিব। উচ্চ পৰ্যায়ৰ ব্যক্তিৰ পৰাও অনুগ্ৰহ প্ৰাপ্তিৰ যোগ দেখা যায়। দিনটো আপোনাৰ অতি উন্নত। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনাৰ একাধিক কৰ্মৰ দায়িত্ব লাভৰ যোগ আছে। উচ্চ পদ আৰু ক্ষমতা বৃদ্ধি হ'ব কিন্তু আপুনি যিকোনো ক্ষেত্ৰতে স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিয়া আৱশ্যক। স্বাস্থ্যৰ বাবে অৰ্থক্ষয়ৰ যোগো আছে। বিপক্ষৰ কোনো ব্যক্তিৰ পৰা যিকোনো ক্ষতিৰ পৰা সাৱধানতা লোৱা আৱশ্যক। প্ৰেমত আনন্দ অব্যাহত থাকিব। আশা কৰা মতে সংযোগ লাভ কৰিব কিন্তু বাঞ্ছিত দিনটোৰ বাবে এতিয়াও কিছু অপেক্ষাৰ প্ৰয়োজন আছে। হলেও আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। নতুন পণয়তো কিছু আশা থাকিব। গৃহত কোনো বিশেষ উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ কৰিব। অৰ্থ সংক্ৰান্ত কাৰণত কোনো ব্যক্তিৰ পৰা প্ৰতিশ্ৰুতিও লাভ কৰিব। কোনো বন্ধুৰ ধৰ্মীয় উৎসৱলৈ আমন্ত্ৰিত হৈও সুখ অনুভৱ কৰিব কিন্তু আজি
কোনো গৃহ সম্পদ ক্ৰয় কৰোঁতে যাতে প্ৰবঞ্চিত নহয় তালৈ লক্ষ্য ৰাখক। পুত্ৰকন্যাৰ ভাল, কিন্তু পিতৃ স্বাস্থ্যৰ বাবে সামান্য চিন্তা থাকিব। ব্যৱসায় উন্নত, উপাৰ্জনত সন্তুষ্টি থাকিব। যিকোনো ক্ষেত্ৰতে অসৎ ব্যক্তিৰ পৰা যাতে ক্ষতিগ্ৰস্ত নহয় তাৰ প্ৰতি অধিক লক্ষ্য ৰাখক। হাৰ্ডৱেৰ, গৃহ নিৰ্মাণ সামগ্ৰী তথা বস্ত্ৰ, কিতাপ কাগজৰ ব্যৱসায় বেছি ভাল থাকিব। আপোনাৰ আজিৰ শুভ ৰং ক্ৰীম আৰু শুভ সংখ্যা 2 আৰু কফি ৰং আৰু 8 সংখ্যা অশুভ। মিথুন ৰাশি, কৰ্মক্ষেত্ৰত অধিক পৰিশ্ৰম কৰি মানসিকভাৱে যাতে দুৰ্বলতা অনুভৱ নহয় তালৈ লক্ষ্য ৰাখক। পৰিৱেশত থকা কিছু জটিলতা আপুনি সহজতে সমাধান কৰিব পাৰিব, কিন্তু আপোনাৰ মানসিক পৰিশ্ৰম বৃদ্ধি পাব। অকস্মাত যাতে শৰীৰত কোনো ধৰণে আঘাতপ্ৰাপ্ত নহয় তালৈ লক্ষ্য ৰাখক। দিনটো বিশেষ বেয়া দেখা নাযায়। কৰ্মপ্ৰাৰ্থীৰ দিনটো বিশেষ ভাল দেখা নাযায়, হলেও গতানুগতিকতা অব্যাহত থাকিব। নানা কাৰণত দুখ আৰু হতাশাই মনটো অবাবত আৱৰি ধৰা দেখা যায়, কিন্তু প্ৰচেষ্টা অব্যাহত ৰাখক। সামান্য অপেক্ষাৰ অন্তত সৌভাগ্য লাভৰ যোগ আছে। ৰাজনৈতিক পৰিৱেশ বিশেষ বেয়া নহয়, যদিও সামান্য নিম্নমানৰ। আপোনাৰ স্বাস্থ্যৰ দুৰ্বলতায়ো পৰিৱেশ নিম্নগামী কৰিব পাৰে। কোনো বিশেষ সংবাদৰ বাবে উদ্বিগ্নতা বৃদ্ধিৰ যোগো আছে, হলেও কোনো সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত নেতৃত্বই আপোনাৰ সহযোগিতা বিচাৰিব। পৰিৱেশ আপোনাৰ পক্ষতে থাকিব। প্ৰেমত পৰিৱেশ ভালেই যদিও পৰিৱেশত বিভিন্ন বাধা দেখা যায়। প্ৰেমাস্পদৰ সংগত সুখী হ'ব পাৰিব, কিন্তু অৰ্থচিন্তাই আপোনাক দুৰ্বল কৰিব পাৰে। নতুনপনাতো বিলম্ব আৰু সংযোগবিহীনতাৰ যোগ আছে। পাৰিবাৰিকত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত সুখী হ'ব, যদিও আপোনাৰ সমস্যা সমাধানত যথেষ্ট নহ'ব। তাৰোপৰি বিভিন্ন দিশত আপোনাৰ অৰ্থক্ষয়ো অব্যাহত থাকিব। কোনো ক্ষেত্ৰত বাঞ্ছা পূৰণৰ বাবে কোনো ব্যক্তিক প্ৰতিশ্ৰুতিও দিব লগা হ'ব পাৰে। সন্তানৰ পৰা সুখ থাকিব, কিন্তু মাতৃ স্বাস্থ্যৰ বাবে সামান্য চিন্তা থকা দেখা যায়। ব্যৱসায় ভালেই, গতানুগতিক, উপাৰ্জন থাকিব আৰু আশাও থাকিব, কিন্তু অৰ্থ সমস্যাও অব্যাহত থাকিব। তাৰোপৰি চোৰ দস্যু আদিৰ পৰাও অধিক সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক। আপোনাৰ আজিৰ শুভ ৰং ক'লা আৰু শুভ সংখ্যা 4 আৰু মুগা ৰং আৰু 8 সংখ্যা অশুভ। কৰ্কট ৰাশি, স্বাস্থ্য আপোনাৰ বিশেষ ভাল দেখা নাযায়। চকু, দাঁত আদিৰ ৰোগৰ পৰা সাৱধানতা লোৱাৰ লগতে অকস্মাত যিকোনো আঘাতৰ পৰাও অতি সতৰ্কতা লোৱা প্ৰয়োজন। স্বাস্থ্যৰ বাবে কৰ্মক্ষেত্ৰতো অশুভ প্ৰভাৱ যাতে নপৰে তাৰ বাবেও মনোবল বৃদ্ধি কৰা উচিত। বিভিন্ন ক্লেশ অনুভৱ হলেও কৰ্মৰ পৰিৱেশ আপোনাৰ পক্ষতে থাকিব। কৰ্মপ্ৰাপ্তিৰ বাবেও আজিৰ দিনটো বিশেষ উন্নত বুলিব নোৱাৰি। আৰ্থিক নাটনি, কোনো কাৰণত গৃহ অশান্তি আদিয়ে বিভিন্ন দিশত আপোনাৰ মানসিক হেঁচা বৃদ্ধি হ'ব পাৰে। অকস্মাত ভ্ৰমণ আঁচনি ল'লে স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক হ'ব। ইয়াৰ মাজতো কোনো বিশেষ সংবাদে আপোনাক সৌভাগ্যৰ আশা দিব। ৰাজনৈতিক আদিত নেতৃত্বৰ কৰ্ম, সিদ্ধান্ত আৰু ব্যৱহাৰত আপোনাৰ অসন্তুষ্টি বঢ়া দেখা যায়, যাৰ বাবে নেতৃত্বৰ লগত বাদ বিবাদ আদিৰ সম্ভাৱনাও দেখা পোৱা যায়। কিন্তু সৎবন্ধুৰ পৰামৰ্শ আৰু সহযোগিতাই আপোনাক উপকৃত কৰিব। যিকোনো পৰিৱেশতে আপোনাৰ স্থান যাতে নিম্নগামী নহয় তালৈ লক্ষ্য ৰাখক। প্ৰেমত পৰিৱেশ বিশেষ ভাল বুলিব নোৱাৰি। কোনো কাৰণত প্ৰেমাস্পদৰ লগত অবাবত যাতে বাদ বিবাদত লিপ্ত নহয় তালৈ লক্ষ্য ৰখা আৱশ্যক। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু এনেধৰণৰ অসন্তোষ আৰু অভিমান আদিয়ে আপোনাৰ বিভিন্ন অনিষ্টৰ আশংকা দেখা যায়। গৃহত আপুনি সংগ্ৰহ কৰা কোনো বিশেষ সম্পদৰ বাবে বিভিন্নজনৰ পৰা প্ৰশংসা লাভ কৰিব। প্ৰতিবেশী ধৰ্মীয় উৎসৱত অংশগ্ৰহণৰ যোগো আছে, য'ত আপুনি আৰ্থিক সহযোগিতাও আগবঢ়াব লগা হ'ব পাৰে। কোনো বিশেষ সমস্যা সমাধানত দাম্পত্য সহযোগিতাৰে আগবাঢ়িলে নিশ্চয় গৃহ শান্তি অক্ষত থাকিব। পুত্ৰকন্যাৰ কমোন্নতি থাকিব যদিও মাতৃ স্বাস্থ্যই আপোনাৰ চিন্তা সামান্য বঢ়াব পাৰে। ব্যৱসায় গতানুগতিক, যিদৰে উপাৰ্জন থাকিব সেইদৰে খৰচ বৃদ্ধি হোৱাও দেখা যায়, সঞ্চয়হীনতাৰ যোগো আছে। আপোনাৰ আজিৰ শুভ ৰং গেৰুৱা আৰু শুভ সংখ্যা 3 আৰু মুগা ৰং আৰু 8 সংখ্যা অশুভ। সিংহ ৰাশি, স্বাস্থ্যত পুৰণা ৰোগ তথা যিকোনো আঘাতৰ আশংকা আছে যদিও আপোনাক বিশেষ অসুবিধা
নিদিয়ে, মনোবল হ্ৰাস নহয়, অৰ্থপ্ৰাপ্তিত আশা পূৰণৰ যোগো আছে। আজি আপুনি সচেষ্ট হলে আপোনাৰ কোনো গোপন শত্ৰুৰ পৰিচয় জানিবলৈ সক্ষম হ'ব, কৰ্মৰ পৰিৱেশ আপোনাৰ পক্ষত থাকিব। কৰ্মপ্ৰাৰ্থীৰ দিনটো উন্নত, আজি আপুনি কোনো বিশেষ ব্যক্তিৰ লগত সংযোগ স্থাপন কৰিব পাৰিব আৰু প্ৰতিশ্ৰুতিও লাভ কৰিব পাৰিব, কিন্তু বাঞ্ছিত সৌভাগ্য প্ৰাপ্তিৰ বাবে কিছু অপেক্ষাৰ প্ৰয়োজন আছে। কোনো ক্ষেত্ৰত বন্ধুৰ সংগত নতুন আঁচনি গ্ৰহণ কৰিও আশা লাভ কৰিব পাৰিব। ৰাজনৈতিক আদিৰ পৰিৱেশ আজি বিশেষ উন্নত দেখা নাযায়। নেতৃত্বই লোৱা কোনো সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত আপোনাৰ পৰামৰ্শ আৰু সহযোগিতা বিচাৰিব পাৰে। সাংগঠনিক কৰ্মত আজি আপুনি ভ্ৰমণৰ আঁচনি গ্ৰহণ কৰা দেখা যায়। পৰিৱেশত আপোনাৰ অৰ্থচিন্তা অব্যাহত থাকিব। প্ৰেমত আশা কৰা কোনো বিশেষ সংবাদ আজি আপুনি লাভ কৰা দেখা যায়। প্ৰেমাস্পদৰ কৰ্মোন্নতিৰ কোনো সংবাদেও আপোনাক আনন্দ দিব, কিন্তু প্ৰেমাস্পদৰ সংগত আনন্দ প্ৰাপ্তিৰ দিনটোৰ বাবে অপেক্ষাৰ প্ৰয়োজন আছে। নতুন প্ৰণয়ত আশা কৰা মতেই অগ্ৰগতি আৰু সঁহাৰি লাভ কৰি সুখী হ'ব পাৰিব। গৃহত আজি আপুনি কোনো গৃহ সম্পদ, যান বাহন আদি ক্ৰয়ৰ পৰিকল্পনা গ্ৰহণ কৰিব পাৰে। কোনো সামাজিক কৰ্মত যোগদান কৰিও সন্মানিত হ'ব। বিশেষ কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায়ো লাভ কৰিব। পুত্ৰ কন্যাৰ স্বাস্থ্যৰ বাবে অৰ্থ ব্যয়ৰ লগতে চিন্তা সামান্য বৃদ্ধি হোৱা দেখা যায়, কিন্তু দাম্পত্য সুখত সুখী হ'ব। ব্যৱসায়ত ক্ৰমোন্নতি অব্যাহত থাকিব, বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব, কিন্তু কোনো ৰাজহুৱা কৰ্মৰ বাবে আজি আপুনি আৰ্থিক সাহায্য দিব লগা হ'ব পাৰে। আজি আপোনাৰ শুভ ৰং মুগা আৰু শুভ সংখ্যা 8 আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অশুভ। কন্যা ৰাশি। স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তি থাকিলেও বিশেষ অসুবিধা নাপায়, মনোবল অটুট থাকিব। কৰ্মৰ পৰিৱেশো আপোনাৰ নিয়ন্ত্ৰণত থাকিব। আপোনাৰ কৰ্মতৎপৰতা আৰু বিভিন্ন দিশত থকা পাৰদৰ্শিতাৰ বাবে জ্যেষ্ঠজনৰ প্ৰিয় পাত্ৰ হ'ব আৰু প্ৰীতি সন্মান বাঢ়িব। পৰিৱেশত ধন প্ৰাপ্তিৰ যোগো আছে, এটা অতি ভাল দিন। কৰ্মপ্ৰাৰ্থীৰ পৰিৱেশ গতানুগতিক। প্ৰতিযোগিতামূলক পৰীক্ষা আদিৰ কোনো সংবাদ লাভৰ বাবে আপোনাৰ উদ্বেগ বাঢ়িব পাৰে। শুভ সংবাদ লাভৰ বাবে কিছু অপেক্ষাৰ প্ৰয়োজনো আছে, কিন্তু কোনো বিষয়াৰ লগত আপোনাৰ শুভ সংযোগ স্থাপন হ'ব আৰু বিশ্বাস লাভ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰত বিপৰীত পক্ষৰ কোনো ব্যক্তিৰ কোনো মন্তব্যত বা আপোনাক কৰা সমালোচনাত যাতে বিবাদ আদিৰ সৃষ্টি নহয় তালৈ মনোযোগ দিয়ক। পৰিৱেশত আপোনাৰ অভাৱত ধনৰ অপব্যয় হোৱালৈ লক্ষ্য কৰা দৰকাৰ। প্ৰেমৰ পৰিৱেশ নিম্নমানৰ, সংযোগবিহীনতা আৰু সাময়িক বিচ্ছেদৰ দুখ দেখা যায়, কিন্তু প্ৰেমাস্পদৰ কোনো বিশেষ সংবাদে আপোনাক আনন্দ আৰু আশা দিব। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। নতুন প্ৰণয়ত কিছু অগ্ৰগতি আশা কৰিব পাৰে। গৃহত অৰ্থচিন্তা বাঢ়িলেও কোনো বিশেষ দ্ৰব্য ক্ৰয় কৰি বাঞ্ছা পূৰণ কৰিব পাৰিব। কোনো আত্মীয়ৰ উৎসৱলৈ আমন্ত্ৰিত হৈও সুখী হ'ব পাৰিব। সন্তানৰ স্বাস্থ্যৰ বাবে অৰ্থক্ষয়ৰ লগতে চিন্তা সামান্য বাঢ়িব পাৰে, হলেও গৃহসুখ অব্যাহত থাকিব। ব্যৱসায়ত আশা কৰা মতেই কৰ্মোন্নতি থাকিব, উপাৰ্জনত বাঞ্ছা পূৰণ হ'ব আৰু উন্নতিৰ আশাও দেখা পাব, এটা ভাল দিন। আপোনাৰ আজিৰ শুভ ৰং ক'লা আৰু শুভ সংখ্যা 4 আৰু কফি ৰং আৰু 8 সংখ্যা অশুভ। তুলা ৰাশি। স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তিত অবাবত যাতে চিকিৎসা বিভ্ৰাত নহয় তালৈ মনোযোগ দিয়ক। স্বাস্থ্যই কৰ্মক্ষেত্ৰতো অশুভ প্ৰভাৱ পেলোৱাৰ পৰা সাৱধানতা লোৱা আৱশ্যক। পৰিৱেশত আৰ্থিক নাটনিও আপোনাক চিন্তাত পেলাব পাৰে। কৰ্মপ্ৰাৰ্থীয়ে ভ্ৰমণৰ আঁচনি আজি গ্ৰহণ কৰিব পাৰে, যদিও অৰ্থচিন্তাই আপোনাক সামান্য দুৰ্বল কৰা দেখা যায়। পৰিৱেশত কোনো কৰ্মৰ বাবে জ্যেষ্ঠ ব্যক্তিৰ দুৰ্ব্যৱহাৰৰ সন্মুখীন যাতে হ'ব নালাগে তালৈ লক্ষ্য ৰাখক। দুষ্ট বন্ধুৰ পৰামৰ্শ এৰাই চলা আৱশ্যক। ৰাজনৈতিক ক্ষেত্ৰৰ পৰিৱেশ আপোনাৰ শাৰীৰিক অৱস্থাৰ বাবে নিম্নগামী হোৱাৰ যোগ দেখা যায়। বিপৰীত পক্ষৰ ব্যক্তিৰ দ্বাৰাও বিভিন্ন অশান্তি সৃষ্টি কৰা দেখা যায়। পৰিৱেশ নিম্নমানৰ হলেও আপোনাৰ অনুকূলে থাকিব, ভ্ৰমণত সফলতাৰ যোগ আছে। প্ৰেমত আনন্দ অব্যাহত থাকিব। প্ৰেমাস্পদৰ সংগত তীৰ্থস্থান আদি দৰ্শনৰ
যোগ আছে। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও বাঞ্ছিত দিনটোৰ বাবে অপেক্ষাৰ প্ৰয়োজন দেখা যায়। নতুন প্ৰণয়ত আশা কৰা মতে শুভফল লাভ কৰিব পাৰিব। এটা উন্নত দিন। গৃহত আজি আপুনি অনিচ্ছা সত্ত্বেও কোনো উৎসৱত যোগদান আৰু অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে। কোনো বিশেষ সমস্যাৰ সংবাদ লাভত মনত সামান্য ভয় আৰু চিন্তাও বাঢ়িব পাৰে। হলেও পৰিৱেশ আৰু গৃহ সুখ আপোনাৰ পক্ষত থাকিব। সন্তানৰ বাবে অৰ্থ ব্যয়ৰ যোগ আছে। ব্যৱসায়ত পৰিশ্ৰম অনুসাৰে উপাৰ্জন নোহোৱাত মনত দুখ আৰু হতাশা বৃদ্ধি হোৱা দেখা যায়। নতুন আঁচনিটো বাঞ্ছিত শুভফল লাভৰ বাবে অধিক যত্নৰ প্ৰয়োজন আছে। পানীৰ লগত সংযুক্ত যিকোনো ব্যৱসায়ত উপাৰ্জনত সুখ থাকিব। আপোনাৰ আজিৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা ন আৰু মুগা ৰং আৰু আঠ সংখ্যা অশুভ থাকিব। বৃশ্চিক ৰাশি। স্বাস্থ্যত চকু, দাঁত, উদৰ ৰোগ প্ৰভৃতি ৰোগৰ পৰা সতৰ্কতা গ্ৰহণ কৰাৰ লগতে যিকোনো আঘাতৰ পৰাও সাৱধানতা লোৱা আৱশ্যক। কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থকা দেখা গ'লেও স্বাস্থ্যৰ বাবে যাতে নিম্নগামী নহয় তালৈ মনোযোগ দিয়ক। পৰিৱেশত অৰ্থ কষ্টয়ো আপোনাক আমনি কৰিব পাৰে। কৰ্মপ্ৰাৰ্থীৰ মনত দুখ আৰু হতাশা বৃদ্ধি হোৱা দেখা যায়। কোনো বিশেষ সংবাদ লাভৰ প্ৰতি উদ্বেগ বৃদ্ধি হ'ব পাৰে। হলেও যিকোনো পৰিৱেশতে মনোবল অটুট ৰাখক আৰু প্ৰচেষ্টাও অব্যাহত ৰাখক। সামান্য অপেক্ষাৰ অন্তত সৌভাগ্য লাভৰ যোগ আছে। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনাৰ সৎসাহসৰ বাবেই বিভিন্ন সমস্যাৰ উদ্ভৱ হলেও সফলতা লাভ কৰিব পাৰিব। কিন্তু কৰ্ম সম্পাদনৰ ক্ষেত্ৰত বিপক্ষৰ লগত যাতে কোনো অশুভ পৰিস্থিতিৰ সৃষ্টি নহয় তালৈ লক্ষ্য ৰাখক। ৰাজযোগৰ পৰাও সাৱধানতা লোৱা দৰকাৰ। প্ৰেমত সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব। প্ৰেমাস্পদৰ পৰা লাভ কৰা কোনো বিশেষ সংবাদত আনন্দ থাকিলেও সামান্য চিন্তাও থকা দেখা যায়। সংগ লাভৰ বাবে অপেক্ষাৰ প্ৰয়োজন আছে। নতুন প্ৰণয়তো যোগাযোগ আদি সকলো শুভভাৱ অটুট থাকিব। পৰিৱেশ ভালেই। গৃহত তীৰ্থস্থান আদি দৰ্শনৰ যোগ আছে য'ত আপোনাৰ সামান্য পৰিমাণৰ অৰ্থও ব্যয় হ'ব পাৰে। কোনো সম্পদ ক্ৰয়ৰ আঁচনি গ্ৰহণ কৰিব পাৰে। কিন্তু ক্ৰয়ৰ ক্ষেত্ৰত দাম্পত্যৰ পৰামৰ্শ ল'লে বহু সমস্যা সহজতে সমাধান হ'ব। সন্তানৰ বাবে অৰ্থ ব্যয় হোৱাৰ যোগ আছে। ব্যৱসায়ত পৰিশ্ৰম অনুসাৰে উপাৰ্জন থাকিব কিন্তু বিভিন্ন দিশত অবাবত হ'ব পৰা ব্যয়ৰ পৰা সতৰ্ক হোৱা আৱশ্যক। কোনো ব্যক্তিৰ বিশ্বাসভংগত সামান্য দুখ থাকিব। আপোনাৰ আজিৰ শুভ ৰং মুগা আৰু শুভ সংখ্যা আঠ আৰু ৰঙা ৰং আৰু ন সংখ্যা অশুভ। ধনুৰাশি। স্বাস্থ্যত যিকোনো আঘাতত যাতে অধিক অৰ্থ ক্ষয় নহয় তালৈ লক্ষ্য ৰাখক। অৱশ্যে কৰ্মৰ পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব। যিকোনো কৰ্ম সম্পাদনত কোনো অসুবিধা নাপায়, সফলতা লাভ কৰিব পাৰিব। পৰিৱেশত ধন প্ৰাপ্তিত সুখী হ'ব পাৰিব। কৰ্মপ্ৰাৰ্থীয়ে আশা কৰি থকা কোনো বিশেষ সংবাদ আজি লাভ কৰি আনন্দিত হ'ব। কিন্তু আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ প্ৰবঞ্চনাৰ ভয় বৃদ্ধি হোৱা দেখা যায় আৰু এনে ক্ষেত্ৰত সতৰ্ক হোৱাও আৱশ্যক। সৌভাগ্য প্ৰাপ্তিৰ বাবে প্ৰচেষ্টা অব্যাহত ৰখাৰ লগতে সামান্য অপেক্ষাৰো প্ৰয়োজন আছে। ৰাজনৈতিক পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। কোনো বিশেষ উদ্দেশ্যৰ বিফলতাত দুখ আৰু মানসিক ক্লেশ থাকিলেও কৃতকাৰ্যতাৰ আশা লাভ কৰিব পাৰিব। নেতৃত্বৰ কোনো সিদ্ধান্ততো আনন্দিত হ'ব। দিনটো আপোনাৰ ভালেই দেখা যায়। প্ৰেমৰ পৰিৱেশত প্ৰেমাস্পদৰ সংগ লাভ হলেও পৰিৱেশ গতানুগতিক হ'ব। বিশেষ পৰিৱৰ্তন দেখা নাযায়। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব কিন্তু বাঞ্ছাপূৰণৰ বাবে অপেক্ষা কৰিব লাগিব। নতুন প্ৰণয়ত আজি আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। গৃহত বিভিন্নজনৰ পীড়াত দুখ প্ৰাপ্তিৰ যোগ আছে কাৰণ আপোনাৰ আৰ্থিক সমস্যা বৃদ্ধি হোৱা দেখা যায়। আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগয়ো আপোনাক দুখ দিব। হলেও সকলো সময়তে গৃহ সুখ অব্যাহত থাকিব। পৰিৱেশত ঋণ প্ৰাপ্তিৰ যোগো আছে। ব্যৱসায় ভাল। পৰিশ্ৰম অনুসাৰে উপাৰ্জন থাকিব কিন্তু অৰ্থ সমস্যা সমাধানত ইয়াক যথেষ্ট হোৱা দেখা নাযায়। আজি কিতাপ কাগজ, গৃহ নিৰ্মাণ সামগ্ৰীৰ ব্যৱসায়ত অধিক উপাৰ্জন দেখা যায়। আপোনাৰ
আজিৰ শুভ ৰং আকাশী নীলা আৰু শুভ সংখ্যা পাঁচ আৰু মুগা ৰং আৰু আঠ সংখ্যা অশুভ। মকৰ ৰাশি। স্বাস্থ্যত পৰিৱেশিক উদৰ ৰোগৰ সামান্য অশান্তি অনুভৱ হলেও বিশেষ অসুবিধা নাপায়। কৰ্মৰ পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰমো অব্যাহত থাকিব। কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। এটা ভাল দিন। কৰ্মপ্ৰাৰ্থীৰ পৰিৱেশত বিভিন্ন বাধা দেখা যায়, হলেও আশা কৰা সংবাদ লাভত বাঞ্ছা পূৰণ হ'ব। আপোনাৰ আৰ্থিক সমস্যায়ো মন দুৰ্বল কৰা দেখা যায়, কিন্তু প্ৰচেষ্টা অব্যাহত ৰাখক আৰু সৌভাগ্যৰ বাবে সামান্য অপেক্ষা কৰক। ৰাজনৈতিক আদিৰ পৰিৱেশ আজি আপোনাৰ নিয়ন্ত্ৰণত থাকিব। একাধিক কৰ্ম আৰু নেতৃত্বৰ দায়িত্ব বহন কৰিব লগা দেখা যায়। পৰিৱেশত আপোনাৰ সৎসাহসৰ বাবে কোনো বিশেষ সমস্যা সমাধান কৰি সুখী হ'ব পাৰিব, কিন্তু যিকোনো ক্ষেত্ৰতে কাৰোবাৰ লগত হ'ব পৰা বাদ বিবাদৰ পৰা বিৰত থাকিবলৈ যত্ন কৰা আৱশ্যক। প্ৰেমত পৰিৱেশ সামান্য নিম্নমানৰ। সংযোগবিহীনতা আৰু সাময়িক বিচ্ছেদৰ দুখ সহ্য কৰিব লগা হ'ব পাৰে, কিন্তু আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। কিন্তু বাঞ্ছা পূৰণৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত আজি আপুনি কোনো আনন্দ উৎসৱত সময় পাৰ কৰিব লগা হ'ব পাৰে, কিন্তু পৰিৱেশত আনন্দ থাকিব। বিভিন্ন দিশত অধিক ধন ক্ষয় আৰু অৰ্থচিন্তা বৃদ্ধি হলেও গৃহ সুখত ইয়াৰ প্ৰভাৱ নপৰে। সন্তানৰ কৃতকাৰ্যতাটো সুখী হ'ব। দিনটো উন্নত বুলিয়েই ক'ব পাৰি। ব্যৱসায়ত আজি নতুন আশা লাভ কৰিব পাৰিব। উপাৰ্জনৰ কমোন্নতিত সুখী হ'ব, কিন্তু অবাবত ধন ক্ষয়ৰ পৰা সতৰ্ক হোৱা আৱশ্যক। জুইৰ পৰাও সাৱধানতা গ্ৰহণ কৰক। আজি শুভ ৰং ক'লা আৰু শুভ সংখ্যা চাৰি আৰু কফি ৰং আৰু আঠ সংখ্যা অশুভ। কুম্ভ ৰাশি। স্বাস্থ্যত অস্ত্ৰ আদি যিকোনো আঘাতত যাতে অৰ্থহানি নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। পুৰণা ৰোগ বৃদ্ধিৰ পৰাও সতৰ্ক হোৱা আৱশ্যক। কৰ্মৰ পৰিৱেশ বিশেষ উন্নত নহলেও গতানুগতিকতা হ্ৰাস নাপায়। অৰ্থপ্ৰাপ্তিত বাঞ্ছা পূৰণ হ'ব। পৰিৱেশত আপোনাৰ সফলতা থাকিব। কৰ্মপ্ৰাৰ্থীয়ে আশা কৰি থকা কোনো বিশেষ সংবাদ আৰু সংযোগ আজি লাভ কৰিব। উচ্চ বিষয়াৰ পৰা লাভ কৰা অনুগ্ৰহ আৰু প্ৰতিশ্ৰুতিয়ে আপোনাক সৌভাগ্যৰ আশা দিব, কিন্তু পৰিৱেশিক বাধাত নানা অনৰ্থ দেখা যায়। বাঞ্ছা সিদ্ধিৰ বাবে প্ৰচেষ্টা অব্যাহত ৰখাৰ লগতে সামান্য অপেক্ষাৰো প্ৰয়োজন আছে। প্ৰেমত প্ৰেমাস্পদৰ সংগত আনন্দ থাকিব। তীৰ্থস্থান আদি দৰ্শনৰ যোগ আছে। সকলো শুভভাৱ অটুট থকাৰ পিছতো সামান্য অপেক্ষাৰ প্ৰয়োজন দেখা যায়। নতুন প্ৰণয়ত আশা কৰা মতেই আনন্দ লাভ কৰিব পাৰিব। পৰিৱেশত আজি যাতে অৰ্থ সংকটত আপুনি নপৰে তালৈ মনোযোগ দিয়ক। গৃহত ধৰ্মীয় কৰ্ম আয়োজনৰ যোগ আছে, য'ত অধিক ধন ব্যয়ৰ যোগো দেখা যায়। কোনো বিশেষ উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগো আছে। ভোগবিলাস আৰু সন্তানৰ পীড়াত অধিক ধন ক্ষয়ৰ যোগো আছে। অকস্মাত দূৰ আত্মীয়ৰ পৰা অহা সংবাদে আপোনাক সামান্য দুখ দিব পাৰে, হলেও গৃহ সুখ অব্যাহত থাকিব। ব্যৱসায়ত উপাৰ্জন হ্ৰাস হলেও দিনটো ভালেই বুলিব পাৰি। আজি আপুনি কোনো বন্ধুক অৰ্থ সাহায্য দিব লগা হ'ব পাৰে। কোনো আনন্দ উৎসৱতো ব্যয়ৰ যোগ আছে। আজি আপোনাৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা ন আৰু মুগা ৰং আৰু আঠ সংখ্যা অশুভ থাকিব। মীন ৰাশি। স্বাস্থ্যত অকস্মাত হ'ব পৰা যিকোনো আঘাতত যাতে অৰ্থহানিৰ লগতে কৰ্মক্ষেত্ৰতো ইয়াৰ অশুভ প্ৰভাৱ নপৰে তালৈ মনোযোগ দিয়ক, কিন্তু কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলেই থাকিব। পৰিৱেশত শিক্ষাগুৰু আৰু শিক্ষাৰ্থীসকলৰ আনন্দ বৃদ্ধিৰ যোগ আছে। দিনটো ভালেই দেখা যায়। কৰ্মপ্ৰাৰ্থীয়ে আজি আশা কৰি থকা কোনো বিশেষ সংবাদ আৰু সংযোগ লাভ কৰিব পাৰিব, কিন্তু বিশেষ সন্তুষ্টি দেখা পোৱা নাযায়। ধনপ্ৰাপ্তিৰ যোগ আছে। কোনো উদ্দেশ্য সিদ্ধিৰ ক্ষেত্ৰত স্বজনৰ বিৰোধিতাত দুখপ্ৰাপ্তিৰ যোগো আছে, হলেও মনোবল অটুট ৰাখি প্ৰচেষ্টা অব্যাহত ৰখা উচিত। প্ৰেমত সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব। আনন্দ থাকিব, কিন্তু বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন দেখা যায়। সাময়িক বিচ্ছেদৰ দুখো সহ্য কৰিব লগা হ'ব পাৰে, কিন্তু আপোনাৰ সকলো শুভভাৱ অটুট আছে। নতুন প্ৰণয়তো বিশেষ উন্নতি পৰিলক্ষিত নহয়। গৃহত আজি আৰ্থিক ক্ষেত্ৰত সামান্য অসুবিধা থাকিলেও কোনো সম্পদ ক্ৰয়ৰ আঁচনি গ্ৰহণ কৰিব পাৰে।
আত্মীয়ৰ পুণ্যকৰ্মত যোগদানৰ পৰিকল্পনা গ্ৰহণ কৰি সুখী হ'ব পাৰিব। অকস্মাত ধন প্ৰাপ্তিৰ যোগো আছে। সন্তানৰ বাবে অৰ্থ ব্যয় আৰু চিন্তা বৃদ্ধিৰ যোগো দেখা যায়। ব্যৱসায় ভাল, বিভিন্ন দিশৰ পৰা অৰ্থাগম অব্যাহত থাকিব। আৰ্থিক সমস্যা সমাধানত সুখো থাকিব। চোৰ আদিৰ পৰা অধিক সাৱধানতা আজি গ্ৰহণ কৰা আৱশ্যক। আপোনাৰ আজিৰ শুভ ৰং মুগা আৰু শুভ সংখ্যা 8 আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অশুভ। শেষত আপোনালোকক জনাওঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল নটিফিকেশ্যন কৰি ৰাখক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায়।